আরম্ভ কৰি দিলো আৰু অকণমান আৰম্ভ কৰি দিছো চেনেলটো ভিডিঅ'টো ৱেলকাম টু শ্ৰীপ্ত ট্ৰেভেল ব্লগ চেনেল মানে শ্ৰীপ্ত মটৰফুল আছিল নামটো চেঞ্জ কৰি দিছোঁ চেঞ্জ কৰি দিছোঁ কাৰণ মটৰ ব্লু থাকিলে বাইকৰ বাইক চলাই হেলমেটত মোবাইল লগাই ভিডিঅ' কৰিব লাগে সেইকাৰণে নামটো চেঞ্জ কৰি দিলোঁ সেইকাৰণে এতিয়া মই ৰাখি দিছোঁ নামটো শ্ৰীপ্ত ট্ৰেভেল ব্লগ এইটো ইউটিউবত ছাবস্ক্ৰাইবাৰ সকলোৱে মোৰ চেনেলটো শ্ব' কৰি দিব আৰু এপিছৰ ফালে আছে মা এইফালে মাইনা আমি তিনিটা আগ পিছৰ ফালে বহি আছোঁ এতিয়া বৰ্তমান বিয়া খাবলৈ গৈ আছোঁ মাইনা লগৰ হয় বাৰু আৰু গাড়ীখন আমাৰ চলাই আছে আমাৰ সৰু পিণ্টু আৰু আগত বহি আছে দেউতা বহি আছে কৈ দিছোঁ পিছত দেখিবতো হেল্ল' মাই ভিউৱাৰ্ছ তো আজি আহিছোঁ এখন বিয়ালৈ একচুৱেলি বিয়া মানে মৰিগাঁও বঙাইবাৰী ওচৰতে এখন বিয়ালৈ আহিছিলোঁ মোৰ বা লগৰ হয় মানে সমনীয়া সিহঁতৰ বিয়া আছে আজি তাকেই মানে বিয়াখন খাবলৈ আহিলোঁ বৰ বিয়া হয় একচুৱেলি তাকে খাব আহিছোঁ এতিয়া তাতে আছোঁ মানে বৰ্তমান এয়া চাওক মহলটো কেনেকুৱা একদম ইফালে ইফালে আহিছোঁ একচুৱেলি এতিয়া পঢ়ি আছোঁ আৰু লগতে ভিনদেউহঁতো পঢ়ি আছোঁ সকলোকে দেখুৱাই আছোঁ এইয়া চাওক মই বহি আছোঁ মা বহি আছে বা ভিনদেউ তিনি চাৰিজনে একেলগে বহি আছোঁ এখন এখন চকীত আৰু একচুৱেলি বহুত দিনৰ মূৰত বুলি লওঁ মানে কেইদিনমানৰ পিছত মানে ওলাই আহিছোঁ আজি বিয়া এখনলৈ আৰু আজি বিয়া এখনে নহয় একচুৱেলি দুখন বিয়া হয় এতিয়া প্ৰথম বিয়াখন আমি খাবলৈ আহিছোঁ আৰু ইফালে চাৰিওফালে চাৰিওফালে মানুহে বহি আছে যিহেতু বিয়া আজি আৰু বিয়াতো জানেই কেনেকুৱা হয় একচুৱেলি তথাপি আহিছোঁ মানে এইফালে চাওক মাহঁতে কিবা কিবি কথা পাতি আছে চিনাকি তেনেকৈ হৈ আছে মানুহবোৰ লগত আৰু মই ভিডিঅ' কৈ আছোঁ আৰু হাঁ এটা কথা কয়তো মোৰ যোনটো শ্ৰীপ্ত মটৰফুল চেনেলটো আছিলে সেই নামটো কিন্তু চেঞ্জ কৰি দিছোঁ শ্ৰীপ্ত মটৰফুলৰ সলনি শ্ৰীপ্তটো আছেই কিন্তু শ্ৰীপ্ত ট্ৰেভেল ব্লগ ট্ৰেভেল ব্লগ বুলি কৈ দিছোঁ আৰু এতিয়া চাওক এইটো মই আৰু ধুনীয়াকৈ মই ভিডিঅ' কৰি আছোঁ সেইফালে মা মাইনা ভিনদেউ তাৰপাছত ভিনদেউ দেউতাক সেইফালে বহি আছে মানে চাৰিজনী বহি আছে মই স্পাউনত বহি আছোঁ বেলেগ স্পাউনত আৰু এতিয়া আমি বৰ্তমান খাবলৈ ওলাইছোঁ এইফালে ভিনদেউ আছে তাৰপিছত মানে একচুৱেলি এতিয়া খাবলৈ ওলাইছোঁ লাগে বোলে মাইনা আছে বোলে মা আছে এতিয়া ভাত চাত দি আছে একচুৱেলি আৰু ইয়াৰ পিছত মানে ইয়াৰ পিছত মেলা চাম যোনখন এতিয়া য'ত বিয়াত আছোঁ প্ৰথম বিয়াখনত তাৰ ওচৰতে অকণমান মানে এমূৰ মন 2 কিলোমিটাৰ খোজকাঢ়িব খোজকাঢ়ি গ'লে বা গাড়ীত গ'লে যোনখন মেলা হয় সেইখন মেলা হোৱা মানে দেখা পাম আৰু মেলাখন একদম ভালকৈ দেখাম আজি ভিডিঅ'টো বহুত দিনে মোৰ মেলাত আজি মেলা দেখাম আজি আপোনালোকৰ বিয়াৰ লগতে মেলাও দেখাব মানে 1 গুলি 2 চিকা মানে আৰু এইফালে দেউতা এইফালে চুপচাক ইমান ধুনীয়াকৈ চবেই ভাত খাবলৈ ওলাইছে এতিয়া বস্তুখিনি দিয়া নাই বাৰু কিন্তু ভিডিঅ'টো কৰি আছোঁ মই অলপমান আৰু এতিয়া আহি বোলে চাওক আমাৰ মাইনা লগৰ মানে আমাৰ বা লগৰ মানে মমি বা বুলি কওঁ মই মমি বা বিয়া মানে আজি আৰু এইফালে আছে মাইনা ভিনদেউ কিবা কিবি ফটো চাই আছে এইফালে দেউতা আছে এইফালে গোটেই মানে বিয়া পেণ্ডেলটো আছে ধুনীয়াকৈ দেখুৱাই দিছোঁ আৰু এইফালে আমাৰ জুবিন দাই কেমেৰা মাৰি আছে জুবিন দা মানে জুবিন গাৰ্গ নহয় আমাৰ গাঁৱৰ জুবিন দা হয় আৰু তাৰ নামটোহে জুবিন দা সি আকৌ গান নাগায় আকৌ দেই এইফালে মাইনা কিবা কিবি কথা কৈ পোৱা ফূৰ্তিত হাঁহি আছে আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে একচুৱেলি কমেণ্ট কৰি জনাবচোন আৰু বহুত দিনৰ মূৰত এজেগালৈ আৰু এজেগালৈ গৈ আছোঁ মই